আৰু বিৰতিৰ পিছত আমি পুনৰ ঘূৰি আহিছোঁ। আৰু বিৰতিলৈ যোৱাৰ পূৰ্বে আমি দেখুৱাইছিলোঁ যে জুবিন গাৰ্গক ক'ত বিচাৰি পাইছিলোঁ, কিন্তু এই মুহূৰ্তত আমি জুবিন গাৰ্গক আমাৰ ষ্টুডিঅ'লৈ লৈ আহিছোঁ। জুবিন গাৰ্গ, সঁচা সঁচি গুলি আছে নি? তেৰটা আছে। নামাৰো এতিয়া, মই অংশুমানক বিচাৰিছোঁ। অংশুমান আছে আমাৰ মাজত। নিপন দা, এই ৰূপটো জুবিন গাৰ্গক আপোনালোকে চিনেমাখন বনাই থাকোঁতে পাইছিলে নে? নাই পোৱা। ক'ত আছিলা তুমি প্ৰভু? তাকে, গাড়ীত নাথাকিব পাৰোঁ, কিন্তু তোমাৰ গাড়ী এইখন কিন্তু নহয় দেই। মানে তোমাৰ গাড়ী বহুত ওপৰত হয়নে? এনেকৈ গপককৈ তলত সৰুলাটো নিচিনাকৈ থপ। এইখনতো মোৰে গাড়ীটো। নহয়, গাড়ীয়ে গাড়ীয়ে আছে মানে। নহয়, তাতে মানে কথাটো হৈছে, এনেই গাড়ী বুলি ক'লে পাৰি দিলেই হ'ল আৰু, য'তে মন যায়। তাতে আকৌ জুবিন গাৰ্গ হয়নে, আৰু পিছফালে ছাপৰ্ট দিবলৈ যিকেইজন আছে হয়নে, ওকে আছে হয়নে? নহয় মিছা ক'লে কিতা চব ডাঙৰ ডাঙৰ মানুহবোৰ, ডাঙৰ ডাঙৰ মানুহবোৰ আছে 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 বহু ভয়ো লাগে নহয় মাজে মাজে। মিছা ক'লে কিডাল হ'ব, মিছা ক'লে কিডাল আছে কিন্তু এনেইতো আমাৰ দিন নাই, নহ'লে এনেকুৱা গুলি হয়নে, আমি ৰাতিপুৱা আমি সদায় বুকুত খায়ে থাকোঁ, খায়ে খায়। মই ৰাতিপুৱা এমুঠি নহ'লে মায়ে মোক স্কুললৈ যাবলৈ নিদিয়ে আগতে। আমাৰ যোৱাটো কথা কৈছোঁ, মিছা ক'লে কিডাল হ'ব। গুলি খাই স্কুললৈ গৈছিল নেকি? আমি এমুকা এমুকা খাই যাওঁ আগতে, আমি ক্লাছৰ প্ৰতি এনেকৈ এমুকা গুলি গুলি খাওঁ। আমাৰ দিনত অলপ বেছি হৈছে নেকি বাৰু? অলপ বেছি হৈছে, অকণমান কমাই ল'লেই হ'ল আৰু। কিনো আৰু, মিছা ক'লে কিডাল হ'ব হয়নে? গাড়ীত নথকা মানুহ তাতে এনেওতো আণ্ডাৰৱৰ্ল্ড হিট মাৰিবই বুলি শুনিছোঁৱেই অলছ। কেনেদৰে গাড়ীত নথকাটো? গাড়ীত নথকা মানে কি, আণ্ডাৰৱৰ্ল্ড মানে গাড়ীত যিটো বস্তু নাথাকে আৰু, আণ্ডাৰৱৰ্ল্ড আণ্ডাৰৰ বস্তুবিলাক, গম পাইছে নহয়? এইটো মানে বহাটো হয়নে নাই, বহিছোঁতো। হয় হয়, এই আণ্ডাৰৰ বস্তুবিলাক বৰ ইম্পৰ্টেণ্ট বস্তু মানে, তাকে সেইবিলাকতো আছে। তাৰ ওপৰঞ্চি ডাঙৰ কথাটো হৈছে, আণ্ডাৰৱৰ্ল্ড হিট মাৰিব মানে তিনিজন মানুহ বুলি কোৱা নাই, তিনিটা আখৰৰ নামবিলাকৰ কাৰণে, নিপন, জুবিন আৰু তাতে মেইনজনটো আছেই বিজু, হ'লে কিডাল হ'ব? পিছফালে আকৌ ফুক ন হয়নে, গতিকে হিট হ'বই হয়নে নহয়? এই তিনিটা তিনিটা মানে তিনিজন য'ত নিৰঞ্জন ত'ত ন ন নটো থাকিব লাগিব। তেনেকৈ চাবলৈ গ'লে মোৰ নামটোতো মানে অৰিজিনেল মাইকেল জেকচন ন জেকচন ন ন জেকচন ন হ'ব পাৰে। এইখন চিনেমাত যতীন তপন নাই, নাই বাৰু, বাট জুবিন নিপন হয়নে, বিজু ফুকনতো আছে, আছে আছে আছে, বাকী বাকী গোটেইবোৰ আছে, অকল সেই মাইকেল জেকচনৰ বাকী থাকিলে আৰু তপন যতীন নয়ন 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 এই কেইজনমান থাকিলে আৰু। তাকে তাকে, এই মানে অভিনয় জগত আৰু সংগীত জগত চবতে তিনিটা তিনিটা আখৰত লাগিবই, তিনিটা তিনিটা আখৰ লাগিব নে কি কোৱা জুবিন মইনা? এনেকৈ বহিয়ে থাকি মানে ফুটুৱা মেলাবিলাক কৰিবা? নাই, ফুটুৱা মেলা নকওঁ এতিয়া। সেইটো বাৰু আণ্ডাৰৱৰ্ল্ডৰ প্ৰমোশ্যন, আমি আছোঁ, উৎপাত কৰি আছোঁ, ফূৰ্তি কৰি আছোঁ চবে। এতিয়া বাকীবিলাকক অলপ কিবা কিবি সোধা, এতিয়া তোমাৰ ওপৰত আৰু কোনটো ঋতুস্মিন আছে, তুমি আছে, আৰু কি কৰিব লাগে আমি? আৰু আমাৰ মই ইয়াতে গগৈদা আছে, নিপন্দাক অলপ যদি গগৈদাৰ লগত কথা পাতা, নিপন্দাৰ লগত একে বয়সৰ মানুহৰ লগতনো কিনো কথা পাতিবা হয়নে, অলপহে জুনিয়ৰ আৰু মোতকৈ, তথাপিও ইমান বেয়া পাব নালাগে আৰু। মিছা ক'লে কিডাল হ'ব? মিছা ক'লে কিডাল হ'ব? তাকে, বাকী এনেই কেনেকুৱা লাগিছে বাৰু চিনেমাখন কৰি? খুব ভাল লাগিছে, অদ্ভুত লাগিছে। জুবিনৰ লগত কাম কৰি, বিজুৰ লগত কাম কৰি, গোটেই শিল্পীখনৰ লগত কাম কৰি, ৰাজেশৰ লগত কাম কৰি, গোটেই ইউনিটৰ লগত কাম কৰি সাংঘাতিক ভাল লাগিছে। এখন খুব সুন্দৰ ছবি, এখন হ'ব, তাত নিতুল গল্প এটা আছে, অভিনয় দুৰ্দান্ত কৰিছে ছবি,
জুবিনেতো বেলেগ এটা কেতাবত অভিনয় কৰিছে, ৰোমাঞ্চও আছে, গুলিয়াগুলিও আছে, মারপিটও আছে, একশনও আছে, মানে স্টানবাজি নিজে কৰিছে। গতিকে এইখন ছবি চাবলৈ মই অনুৰোধ কৰিলোঁ সকলো ৰাইজকে, ছবিখন চাওক, দৰ্শকে চাই ভাল পাওক। এনেই জুবিন মইনা এনেই ডাইৰেক্টৰজন কেনেকুৱা? অকণমান ওখ তথাপি চলি যায়নে? ভালনে ডাইৰেক্টৰজন? ডাইৰেক্টৰজন ভাল, খালি মই ডাইৰেক্টৰজন সদায় মানে মাৰি থাকোঁ। অলপ চাপৰ হ'ব লাগে ডাইৰেক্টৰবিলাক নেকি? ডাইৰেক্টৰবিলাক এনেকুৱা কথা নাই, কিন্তু তাক সদায় মই আগৰ চিনেমাখনো মাৰিছোঁ, এইখনটো মাৰিছোঁ, ওখ চাব বুলি কথা নাই মানে। ডাইৰেক্টৰ মাৰিলে মাৰিবই লাগে, মাৰিলে মাৰিবই লাগে, এইটোৱে মাৰ। তাকে তাকে তেৰটা আছে কিন্তু, কয় মাধৱত আছে, মালে মালে আছে, তাতে আকৌ ইয়াত গুলি আছে যে অলপ অলপ যিমান হ'লেও হয়নে, অলি জুৱেল অলি জুৱেল অলি জুৱেল অলি জুৱেল। তাকে বাকীবিলাকৰ কথা মই নিজে নাপাতোঁ বুলি ভাবিছোঁ। বাইদেউ আছে, ৰাজশ্ৰী বাইদেউ, এই তাকেহে মইতো কওঁ, মেইন মানুহেই আছে ইয়াত যিহেতু, হয়নে? বোলে জুবিন মইনায়েও কয় বোলে মষ্ট বিউটিফুল লেডি, হয়নে? গতিকে আমি ধুনীয়া, সেইটোৱেতো কওঁ, মইতো কওঁ হাঁহি হে, মই মইতো কওঁ অসমৰ হেমা মালিনী অলছো, হয়নে? মিছা ক'লে কিডাল হ'ব, হয়নে? না মিছা ক'লে কিডাল হ'ব, নাই নাই মিছা ক'লে কিডাল হ'ব, মইতো কওঁ, হয়নে? বেলেগ যোনেই নহওক কিয় এই যোনটো মানে আমাৰ আমাৰ বোৱাৰী যোনটো আমাৰ হেৰি সৌন্দৰ্য বেলেগত ক'ত পাবা, আমেৰিকাই হওক অষ্ট্ৰেলিয়াই হওক, হয়নে? না বাকী জেগাত তেনেকুৱা ফটফটীয়া সৌন্দৰ্যতা দেখিব পোৱা নাযায় নহয়। আপোনাৰ দিনৰ ৰাস্তাবিলাকত যাম মিহিগালখন, আমাৰ দিনৰ হ'ব পাৰে, আমাৰহে গালবিলাক এতিয়া সেই উমপুৰি গালখনৰ নিচিনা হৈ পৰিছে, সেইটো বেলেগ কথা, হয়নে? না সেইটো বেলেগ, আমাৰ দিনৰ কথাও সুকীয়া, এতিয়াও কথা সুকীয়া, অলছো মিছা এতিয়া গাল গালেই, গাল গালেই, হয়নে? তালমিলটোহে আচল মিল কথা, তালমিল তালমিলটোৱে মিল, গালিছে তালমিলা, গালিছে তালমিলা, এই আপুনি ভাল গায় দেই। তাকে তথাপি অহংকাৰ নাই দেখিছেনে? শেষে হ'ব ধৰিছে, শেষত আপুনি যদি সোধে সকলোৰ কথা পাতিলোঁ, অকণমান গানৰ কথা কিবা এটা সুধিব লাগিব, কেনেকুৱা হৈছে গানবিলাক? এনেই গানটো ভালেই, এইটো কি হেৰি, চিনেমাৰ গান, চিনেমাৰ গান। আচ্ছা, এই গান দুটাই থাকে, এটা এইটো গান, এটা এইটো গান, এইটো গান, আচ্ছা, সেইটো গানৰ বিষয়ে কৈছোঁ। এনেই এই যে ছুপাৰমেন গানটো, আই এম ছুপাৰমেন, হয়নে নহয়? আই এম ছুপাৰমেন, এনেই এইখন চিনেমাত আমি গানকেইটা দেখি গৈছোঁ, বৰ ধুনীয়া লাগিছে, বাট ছুপাৰমেনৰ কষ্টিউমটো নাই, কাৰণটো কি? ছুপাৰমেনৰ কষ্টিউম পিন্ধিবলৈ বৰ দিগদাৰ নহয়, দিগদাৰ দিগদাৰ, ওপৰত জাংগেটো ওপৰত পিন্ধিব লাগিব, চিনেমাখনৰ লগত নামটো মিলো আছে কিন্তু, মই কথাটো কৈ দিছোঁ, তাৰমানে ছুপাৰমেন হ'লে জাংগেটো ওপৰত পিন্ধে, সেইটো পিন্ধি মই ওলাব নোৱাৰো, সেইটো অকণমান অসুবিধা এটা আছে।